যোনখিনি ৰিস্ক ফেক্টৰ আছে, ৰিস্ক ফেক্টৰটো এটা হৈছে ৱেইট বেছি, মেদবহুলতা, যোনটো মই কৈছো অবেচিটি বা শকত হোৱা মানুহটো, সেইটো এটা কমাব লাগিব ফাৰ্ষ্ট থিং। ছেকেণ্ডলি, কিছুমান লগত এডিশ্যনেল যদি বেমাৰ আছে, যেনেকে চুগাৰটো হওক বা হাই প্ৰেছাৰ আছে বা কাৰোবাৰ কলেষ্ট্ৰলৰ প্ৰব্লেম আছে, সেইখিনি বস্তু ঠিক কৰিব লাগিব, যাতে মানুহটোৰ প্ৰেছাৰটো বহুত বাঢ়ি নাযায় বা চুগাৰটো কণ্ট্ৰলত থাকে। আদাৰৱাইজ শ্লিপ এপনিয়া থকা মানুহৰ ব্ৰেইনটোত প্ৰপাৰ অক্সিজেন নোযোৱাৰ কাৰণে এনেও মানুহটোৰ প্ৰেছাৰটো অলপ বাঢ়ি থাকিব পাৰে। 2 নম্বৰ, তেওঁৰ শোৱাৰ ক্ষেত্ৰত মই এটা ক'ম, তেওঁৰ গাৰুটো, তেওঁৰ যোনটো পিলো গাৰু ইউজ কৰে, গাৰুটো অলপমান চাপৰ গাৰু এটা ইউজ কৰিব লাগে, কাৰণ ওখ গাৰু ইউজ কৰিলে আমাৰ এই চিন পাৰ্টটো ওপৰলৈ এনেকে গুচি যায়, ওপৰলৈ গুচি যায়। এজ এ ৰিজাল্ট কি হয়, আমাৰ ডিঙিৰ পিছৰ অংশটো, যোনটো মই ক'লো জিভাৰ পিছৰ অংশটো আৰু পিছফালে গুচি যায়। এজ এ ৰিজাল্ট সি অবষ্ট্ৰাকচনটো আৰু বঢ়াই দিয়ে।